হোজাই কংলেই ক্লাবৰ যুৱকসকলে হোজাই পূব বিষ্ণুপুৰ অঞ্চলত বানাক্ৰান্তসকলক খাদ্য সামগ্ৰী বিতৰণ কৰে। হোজাই কপিলী নদীৰ দাঁতি কাষৰীয়া অঞ্চলবোৰত বানপানীৰ ফলত বানাক্ৰান্ত লোকসকল সংকটত ভুগিব লগা হৈছে। বহু প্ৰয়োজনীয় সামগ্ৰীৰ লগতে খাদ্য সামগ্ৰীৰ অভাৱহীনতাত ভুগিব লগা হৈছে বানাক্ৰান্ত লোকসকল। তেওঁলোকৰ সংকটত কিছু সকাহ দিবলৈ হোজাই কংলেই ক্লাবৰ তৰফৰ পৰা হোজাই পূব বিষ্ণুপুৰত বানাক্ৰান্ত লোকসকলক খাদ্য সামগ্ৰী বিতৰণ কৰে। ৰাজমোহন মণিচন্দ্ৰ মণিচন্দ্ৰ লক্ষ্মী দেৱী সফি চন্দ্ৰমণি কব দে কিবা মেইন চিত্ৰ